কালি বৰষুণ 2 দিন পুৰা পানী গিৰি থাকিছে বেছি একবাৰ গিৰা নাই কম দি থাকাটো নৰখিতো না এইটো পৰা একদম বেয়া পৰা লছ কৰি দিছে আগে লগা ভিডিঅ'টো ইমান খুচিৰ পৰা দুখানকে কৈ থাকিছিলে আৰু এইটো পিছতে কালি বৰষুণে পানী গিৰি না আজি চান ওলাই আছে পানী গিৰিলে বিয়া হয় লছ কৰে নোকচান হৈ যায় বাৰু এনেকুৱা হৈ যায় তো পইলা লাইনবোৰ বনাই না শুকাই থাকাটো একবাৰ भी নৰখি না পানীটো তো আছে পুৰা চেপ্টা কৰি দিছে এতিয়াতো এইটো উঠাই লবি উঠাব নাপাৰিব ফাঁচি যাইছে মাটিতে এইটোই নাই না চাকা পুৰা এটাতো শুকি যালে একো নাই হ'লেবি নুশুকিলেতো নাপাৰে না শুকি যাব পৰা মুখান পইলা লাগাতে মই লাষ্ট উইক দেখাই লাগিছে দুখানকে এটাতো ষ্টক মাৰি আছে বিনা এইখন মাৰি ষ্টক মাৰাখনতো ভাজিছে তাতে ফালে আছে তাতে ষ্টক মাৰাটো এইটো ভাজিছে হ'লেবি বাকী কিমান পেনাই না আছে মাটি দি ৰাখি কিনা আৰু অলপ চোকা বেছি দি উঠাই কিনা ৰাখি এইখন চব বেয়া হৈ যায় বিয়া হৈ গ'লো এনেকুৱা হয় মতলব এনেকুৱা ৰাখি থকাটো পানী গিৰিলে মাইকাৰ পৰাতো বন্ধ কৰিছে হ'লেবি পানী গিৰিলে মাটিৰ পৰা পানীটো টানি কিনা দেখেন নিজেতো ভাঙি ভিজি না কিবা যাব না নৰম হৈ যাব তো ভাঙিব কিনা চব গিৰি যায় এনেকুৱা একদম বিয়া পৰা ভাঙিছে ইমান ষ্টক কালবাৰ নুচুকাকেইটা এনেকুৱা ৰাখি এইটো টাইমতে পানী গিৰিলে বন্ধ কৰি চাই মাইকাটো বুলিবিতো মাটি দি উঠাইছে আছে পানীটো মাটি দি যাই থাকে এইটো টাইমতে টানিও ভিজাব আৰু ভাঙিব এনেকুৱা হৈ যায় চব ইটা থকা আছে দেই লছ হৈ গ'লেও এনেকুৱা হৈ যায় ইমান ভাল পৰা লাষ্ট উইক খুচি পৰা দুখানকে বনাই না দেখাই দিওঁ চব বিয়া কৰি দিছে দুসৰা লগা কাম নাই বাধা দিতো কেতিয়া নোকচান নক'ব পানী ডাঙৰ গিৰিলে নোকচান হয় এইটোৱে আছে বাধা দি লছ খাই গ'লো দুসৰা বিয়া নহয় পানী ভৰাই বিয়া কৰিলে একদিন যে দেখোন around 18,000 এনেকুৱা একদিন দি পিনাই তো লাইক 11-12 days লগা বনাই ৰাখি থকা লগা না 3-4 days এনেকুৱা ৰাখিব 3-4 days পিছতে এনেকুৱা উঠাই কিনে ৰাখিব এনেকুৱা শুকাই না তো এনেকুৱাতো 11-12 days লগা মাজতে কিমান বনাইছে চবটো বিয়া কৰি দিছে তো ভাবনা কৰি চাবি 18,000 গ'লে 12 days দিতো কিমান হৈ যাব তো ইমান নোকচান একবাৰ কৰি দিলে কি কৰিব পেনা মানুহবি আজি চান দিয়া চলি পানী তখন মাটি কানটো চোকা নাই ভাল পৰা এইটো পৰা পেনাই লিবি দিগদাৰ ইটালা মাৰ্কেট হিচাপ দিয়া আছে কতো তুষাৰ মাৰ্কেট নহয় কিনা পানী কেতিয়া বেছি গিৰিব কি চাল দে এইটো টাইমতে মাৰ্কেটটো আপ হ'ব লাগে উপায় নাই এইটোৱে আছে চব ইটা থকা আছে দেই এনেকুৱা হৈ আছে অৱস্থ আৰু মিহিন কৰি না পেনা বুলি ওলাব এইটোৱে আছে তুষাৰ চান্স একো নাই
মেইনটো মাছ বি ধৰিব পাৰিব নিচিনা আছে দেই একবাৰ ফ্ৰেম ব্ৰাত এখন আমি সেনেকা বনা দো এনেকা ফ্ৰেম ব্ৰা একবাৰ বনাই কিনা মাটি দি গিৰাই দিলে পইচাটো ল'ব লাগে বনা মানুহৰ কিন্তু পৰা গিৰি যাইলিবি ভাঙি যাইলিবি কি উলিবি তাহেন কিন্তু পইচাটো দিব লাগিব ইটা পাতালা ফিল্ডটো পুৰা পুখুৰী হৈ যাইছে পানী হৈ যাইছে তো পানীটো ফিলাইলি আৰু চকি কিনে ইটা বনা শুৰু কৰিব এইটো নিমিত্তে এখন পানী ফিলাবলৈ ৰাস্তা খুলি দিয়া আছে নেক্সট টাইম শুরু কৰিব আৰু ভাল পৰা এক সপ্তাহ বেছি দে কোচিছ কৰিব এতিয়াৰ পৰা সেকেন্ড টাইম বিয়া কৰি দিয়া দিছ ইয়াৰ সেকেন্ড টাইম বিয়া হৈ আছে পানীটোৰ পৰা গিৰি না সেইটো পৰা টিভি চলাব পৰা নাই আৰু নেক্সট উইক পৰা চব কি কিনা ৱাপাছ ষ্টাৰ্ট কৰি চাব পানী নাহিলে আৰু